হয় আমি বিশেষ সূত্ৰে গম পাইছোঁ যে বনগাঁও কুঁহিয়াবাৰী নিবাসী সত্যৱান কেউট নামৰ যি এজন ব্যক্তি আমাৰ ৰঙাগৰা ঘাটৰ এজনী জীয়ৰী বিয়া কৰাই নিছিলে পূৰ্ণিমা দাস আমি ইতিমধ্যে খবৰ পাইছোঁ যে পূৰ্ণিমা দাসক ইতিমধ্যে মৃত্যু হৈছে বুলি ইতিমধ্যে গম পোৱা গৈছে কিন্তু কথাটো হৈছে আচলতে এইটো মৃত্যু নে হত্যা এই সবিশেষ আমি এতিয়ালৈকে গম পোৱা নাই তথ্য সহকাৰে কাৰণ ইতিমধ্যে এতিয়ালৈকে পষ্টমৰ্টমৰ কোনো ৰিপৰ্ট অহা নাই মৰুণোত্ত পৰীক্ষা ৰিপৰ্ট অহা নাই আমি সেইকাৰণে মোৰোত্ত পৰীক্ষা ৰিপৰ্টলৈ আমি বাট চাইছোঁ আৰু আকৌ আৰক্ষী প্ৰশাসনৰ লগত আমি কথা পাতিছোঁ আৰক্ষী প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে বিশেষকৈ কমাগা আৰক্ষী থানাৰ আৰক্ষী ভাৰপ্ৰাপ্ত বিষয়ক অনুৰোধ জনাইছোঁ যে বিষয়টো তন্ত হ'ব লাগে আৰু দুখীয়া উচিত শাস্তি পাব লাগে কাৰণ অনুসূচিত জাতি সন্তান হিচাপে অনুসূচিত জাতি ছাত্ৰ সন্থা এই কথা সুযুৰে দাবী উখাপন কৰি আহিছে আগতো আৰু আকৌ দাবী উখাপন কৰিছে যে যে যেতিয়াই সমস্যাৰ কথা আহিব অনুসূচিত জাতি প্ৰাপ্য কথা আহিব তেতিয়া অনুসূচিত জাতি ছাত্ৰ সন্থাই সন্মুখৰ পৰা আগফালৰ পৰা মাত দিব আৰু আমি ইতিমধ্যে সন্দেহ কৰিছোঁ আৰু কাৰণ গৃহস্থ ঘৰত আমি আহি আজি উপস্থিত হৈছোঁ গৃহস্থ ঘৰৰ মানুহে আমাক জনাইছে যে তেখেতৰ গাত কিছু ঘোচাৰ চিন আছে কিছু আহতৰ চিন আছে অৰ্থাৎ যদি তেখেতৰ কিবা বেমাৰ আজাৰ হৈ মৃত্যু হ'ল তেন্তে তেতিয়া ঘোষা চিন বা তেজ ওলাই থকা চিন কেনেকৈ থাকিলে তাৰ পৰা আমাৰ এটা সন্দেহ হৈছে যে তেখেতক পৰিকল্প ভাৱে হত্যা কৰা হৈছে আৰু সেয়েহে সদৌ অসম অনুসূচিত জাতি ছাত্ৰ সন্থা গোলাঘাট জিলাৰ পৰা আমি আৰু কমাগ বিষয়াক আমি অনুৰোধ জনাইছো উচিত তদন্ত হ'ব লাগে আৰু দুৰ্ভগীয়া ন্যায় পাব লাগে আৰু দোষীক কঠোৰতম শাস্তি দি জেল হাজোতলৈ প্ৰেৰণ কৰিব লাগে কাৰণ যাতে অনাগত দিনত এনেধৰণৰ কুকাৰ্যবোৰ এনেধৰণৰ দুষ্কৃতিকাৰীবোৰে এনেধৰণৰ কাল্পিতবোৰে যাতে আৰু সুবিধা নাপায় এনে ধৰণৰ সাধাৰণ নাবালিক ছোৱালী বা এই সৰু সৰু ছোৱালীবোৰ জীৱনটো শেষ কৰিব কাৰণে যাতে সাহস নকৰে তাৰ কাৰণে এটা উচিত শাস্তি দিব লাগে তেখেতক জেল হাতোলৈ প্ৰেৰণ কৰিব লাগে আৰু ফাঁচি কাডালতাৰ দৰে তেখেতৰ নিচিনা হত্যাকাৰী যদি হত্যা কৰিছে তেতিয়াহ'লে তেখেতক ফাঁচি কাঠত জমাব লাগে ধন্যবাদ জয় অসম ধৰ্ম ভণ্টি সফনে হেৰি কৰি সি শাস্তি পক আৰু সি এতিয়া তাই অহা কেইবাদিনো আহে সি মাতে আহি বা গা তোক মাৰি পেলাম বুলি কয় সি পইচা অলপমান পাইছিলা তাই নাম কটা পইচা সেই পাই লৈ কাজিয়া হৈ থাকে সিহঁতৰ কাজিয়া হৈ থাকে তাই বাৰু মাৰ খাইছে গোটেই দাগী হৈ হৈ আহে মই বুজাওঁ তাইক টেনাই কয় একো নহয় তাৰপিছতহে এই তিবাৰ বোলো মাতিছিলে এসপ্তাহ হৈছিল অহা এসপ্তাহ সময়ত ক'লে তই এইবাৰ আটোক একেবাৰে মাৰি পেলাম সেইকাৰণে তোক মাৰিয়ে পেলালি আগতে অঁ কৈয়ে থাকে অঁ এতিয়া এসপ্তাহমান হৈছে বাৰু মই সেই ছাৰৰ পৰা কৈ থৈ আহিছোঁ তেনেকেই এই তাই আহিবাৰ তই আ তোক মাৰি পেলাম এই সঁচাকৈয়ো এইবাৰ মাৰিয়ে পেলালে তাই